আকটা যে নতুন ভিডিও আপোনাক স্বাগতম জানাইছো। সো আজি মানে ভিডিওটো অলপ দেৰিকে উলিয়ালো, দেৰিকে মানে আজি এতিয়া কেইটা বাজিলে, তিনিটা বাজিলে, আছে তিনিটা বজাৰ পৰা ষ্টাৰ্ট কৰিছোঁ, আগৰ আগবেলাটো ষ্টাৰ্ট নকৰোঁ, তো বহুত দেৰিকে ষ্টাৰ্ট কৰিছোঁ। সো ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। তো আমি কি হ'ল, আমি টিংখিনি আনিলোগৈ, মানে সকাম এটা আছিলে, সকামটো বা বস্তু আমি কাপোৰখিনি খোলোঁ, কাপোৰখিনি খুলি টিং চিং আনিলোঁ, আৰু ইনভাৰ্টাৰ আনিলোঁ, ইনভাৰ্টাৰ খুলি আনিলোঁ। সো এইখিনি এতিয়া বৰ্তমান ইয়াত ৰখালোঁ। তো আপোনালোকে কৈ থকা নাই পেডেলৰ বস্তু, পেডেলৰ বস্তু কিমান আছে কিমান আছে। তো এয়া ফিল্ডেক্স প্ৰথমতে লাইটকেইটা দি লওঁ, চুইচটো, এইকেইটা চুইচ দিলোঁ। এইখিনি কাপোৰ আছে, ভাল দেখিলা, তো এইখিনি কাপোৰ আছে, এইখিনি দম দম কুকুৰা হৈ আছে, এইটো কুকুৰা হৈ আছে, এইটো কুকুৰা কণী পায় দেই, ইয়াত ইয়াত কুকুৰা কণী পায়, তো ইয়াত কুকুৰা কণী পায়। তো এইখিনি এইফালে ইয়াত ঢেৰ কাপ আছে, এইখিনি ৰছী, আৰু ৰছী আছে, সেইখিনি তাতে পেণ্ডেলত লাগি আছে, আৰু এটা ছাইড ৰছী আছে, এইখিনি এইখিনি চকী, তাৰপিছত এক এই দুটা হেৰিত লগোৱাকেইটা, গেটত লগোৱাকেইটা, তাৰপিছত বাকী এইখিনি য'ত ত'ত দম দম হৈ আছে, আৰু বেলেগতো পৰি আছেগৈ, বাট ইয়াতো পৰি আছে, বেলেগ ঠাইতো আছে, বেলেগ ঠাই মানে ভাড়াত গৈছে, সেইখিনি কথা কৈছোঁ। এইখিনি এইখিনি কাৰ্পেট, পাল পাল সেই আছে নে কি হ'ল, কোনোবা দিলে হ'ব, তো পাল চাল সেই আছে, এইখন ছোৱালী পঢ়াবি, আৰু মই কথা এনেকৈ এনেকৈ কেলে চোৰ কথা এটা আপুনি ধৰিব পাৰে, বাট এনেকৈ মানে মোৰ চলাই নাই, এই মোৰ আঙুলিটো বেকা, এইটো চাই লওক, এইটো এইটো চাই লওক, এইটো বেকা, এইটো আৰু এইটো মই একদম পূৰা একেবাৰে হেৰি কৰিব নোৱাৰোঁ, চপাব নোৱাৰোঁ, এইটো ইমানত থাকে, এইটো এইটো যেনেকৈ চাপ খাই যায়, এইটো চাপ খাই নাযায়, চাই লওক, এইটো মোৰ আঙুলটো বেকা দেই, এক্সিডেণ্টৰ হ'ল, যদি জানিব বিচাৰে কমেণ্ট কৰিব, তই মই জনাম কি কেনেকৈ কি হ'ল, সেই এক্সিডেণ্টটো পৰা এনেকুৱা হ'ল, আগতে ঠিকেই আছিলে, পাছত মানে এক্সিডেণ্টা হোৱাৰ পৰা পাছত চিলাইলে ভালকৈ হেৰি নহ'ল, তো এনেকুৱা হ'ল এইকেইটা, এতিয়া মই আপুনি তই বুলি ক'লে ল'লে বেকাকৈ যাতে কওঁ লাগিব এতিয়া, তো আমি এইফালে কাৰেণ্টৰ ঠিক কৰি যাম, কাৰেণ্টৰ কামটো কিবা বোলে মানে কি ঘৰখনত প্লাষ্টাৰ কৰোঁ, চ' মিটাৰ বক্সটো এইফালে অঁতাবলৈ যাম, আমি এতিয়া তালৈ যাম। তো এইখিনি আৰু যদি কিবা জানিবলৈ আছে ক'ব, ভালকৈ জনাই দিম, তো আজি মই ভিডিঅ'টো বহুত চমু চমুকৈ থম দিছোঁ, চ' এইখিনি এয়া তো এইটো টায়াৰ মোৰ আমাৰ ইংলিছখনো আছিলে, এইখন গাড়ী, তো আগত মানে এক্সিডেণ্ট এটা আছিলে, তো এইটো টায়াৰটো ফাটি গ'ল মানে, এইডোখৰত দেখা এইটো ফাটি গৈছিলে, বহুত দিন পৰি আছিলে, মই ধুলোঁ সেইটো, এইটো ফাটি গ'লে, তো সম্পূৰ্ণ ধুই দিছিলোঁ আজি, বেণ্ডিং কৰি দিছিলোঁ, তো এজনে নহয় বুলি কৈছে, নাজানো যদি এশ টকাম, এইখন 800 আছিলে, এক্সিডেণ্ট আছিলে, তেতিয়া এইটো ফাটি গ'ল, তো আকৌ মই ধুলোঁ বিন্দাছ, বেণ্ডিং কৰিলোঁ, তো আমি যাওঁ। এইটো কেনেকে বগাই গৈছে, হ'ব বেলেগ চিষ্টেম আছে, পাৰ্চেল আনিবলৈ আহিছোঁ, পুৰণিয়াত খিলা নামঘৰত, এতিয়া দেখুৱাইছোঁ, এইটো পুৰণিয়াত খিলা, ৰ'ব, পুৰণিয়াত খিলা নামঘৰ চালক, শ্ৰী শ্ৰী পুৰণিয়াত খিলা নামঘৰ, এতিয়া পাৰ্চেল আনিবলৈ, তাত কি হ'ল, তাত হাতটো হৈ পেলাই হাতত হ'ল, তাৰ বৰ্ডখন লগাই কৰি মানে ঠিক ঠাক কৰি এতিয়া মানে ফোন কৰিলে পাৰ্চেল আহিছে, হেলমেট, চ' পাৰ্চেলটো নিবলৈ আহিছে, বৰ্তমান মানুহজন বৰ্তমান নাই, তো ক'ৰবাত কিবা পাৰ্চেলটো দিবলৈ কৈছে, চ' আহি আছে, চ' বহিবলৈ কৈছে, চ' আমি বহিয়ে আছোঁ, আমি কি কৰিম ন, কাম বন নাই, অকল খালি পাৰ্চেলটো ল'লোঁ, সেইজনে দিলে, আমি এতিয়া পাৰ্চেল খুলি আছোঁ, চাবোন নোলালে হয়, চাবোন চাবোন নোলালে আছে, কেইখন নেফালে, এইখন আকৌ কিবা যদি বেয়া হ'লে ৰিটাৰ্ণ হ'লে দিব লাগিব, ঘূৰাই দিব লাগিব, এইখন মেইন হ'ব, তইজন গুচি গ'লগৈ, আমি খুলি আছোঁ, এতিয়া খুলি আছোঁ, হেলমেট, আমি একদম ৰাস্তা একদম পূৰা জিঅ'নি চাৰ্ট খুলি আছোঁ, জিঅ'নি চাৰ্টৰ নামটো দেখা, তাতে তাতে এইয়া পুনিয়াত খেলত জিঅ'নি চাৰ্ট দাতা, এইয়া ইয়ে হে নিকল গয়া, নিকল গয়া, খাচ নাহি গয়া, কি খাচ নাহি গ'ল, আৰু চাৰিখন হৈছে আৰু কিমান দিব তোক, মহিলা হেলমেট, তিলাইকা হেৰি, এইখন নিব বিচাৰ, লাগি থ'ল দে,
ৰ এখন কেনে পিন যাম কি নে যাম যাম আৰু এনে সপাৰে একা খলে লা আনবক্সিং মানে গুডে গৈ আনবক্সিং কইলে এ হে ও মজা পারফেক্ট ও মজা মবি যাম মবি যাম মবি যাম মবি যাম বিপিন মাছ বিপিন মাছ পালাইছে কল কৈছে উঠিলেগে নাই দেখ আহিবলৈ বাদে চাৰে মবিল আছে না ওৱান বোলে মবিল নাম মবিল পিন্ধাবি নেকি আছে এতিয়া মই খালী বাকচ ল'ম সেইজনে সেই মালটো পিন্ধি গ'ল তো আমি এতিয়া আকৌ যাম আকৌ এফালে যাম আকৌ দেখুৱাই আছো বোলক আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল চাই ভাল লাগিল তো যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষতে যোনটো ঘণ্টা বেলেগ আছে সেইটো ক্লিক কৰিব তো নতুন নতুন ভিডিঅ' দি থাকিলে আপোনালোকে আপডেট পাই থাকিব তো মোৰ ইনষ্টাগ্ৰাম লিংক ডিছক্ৰিপশ্যন দি থোৱা তাত আপুনি ফ'ল' কৰিব পাৰে আজিলৈ বাবা এখন নেক্সট ভিডিঅ'লৈ সোনকালে আহিছোঁ টাটা লাভ ইউ বাই বাই